সত্য রঞ্জন বৰা কোন হয়? তেওঁ আমাক চলাই আছেনে অসমখন চলাই আছে? সত্যৰঞ্জন বৰাই যে গেৰুৱা ৰংটোক লৈ কুকুৰৰ দৰে ভুকি আছে, তেওঁ কিনি লৈছিলে নেকি গেৰুৱা ৰংটোক? সত্যৰঞ্জন বৰাই কিমান দামত গেৰুৱা ৰংটো কিনিছে আমাক জনাবচোন। এই মন্তব্য আমাৰ নহয়, এই মন্তব্য কৰিছে অধিবক্তা চানুৱা শেখে। চানুৱা শেখে কৈছে যে মই সত্যৰঞ্জন বৰাক পাগল বুলি ভাবিছিলোঁ, কিন্তু তেওঁ যে অলগধ্য স্তুপিত বুলি মই আজিহে গম পালোঁ। সত্যৰঞ্জন বৰা, তোমাৰ যদি ইমান দম আছে তুমি বম্বে যোৱা, শ্বাহৰুখ খানৰ ঘৰৰ ফ্ৰণ্টত বস্তা এটা পাৰা আৰু প্ৰতিবাদ কৰা। আমাৰ অসমত এইবোৰ লৈ কুকুৰৰ দৰে ভুকি নাথাকিবা। ইতিমধ্যে পাঠানক লৈ বিতৰ্ক তুংগত উঠিছে। পাঠানক লৈ তথা গেৰুৱা ৰঙক লৈ ইতিমধ্যে চাৰিওফালে বিতৰ্ক হৈছে। বয়কট পাঠানৰ জোৱাৰ উঠিছে। আৰু এই গেৰুৱা ৰং সন্দৰ্ভত সত্যৰঞ্জন বৰাই যি মন্তব্য কৰিছিলে, পাঠান সন্দৰ্ভত সত্যৰঞ্জন বৰাই যি মন্তব্য কৰিছিলে, তাক উভতি ধৰিছে এবাৰ অধিবক্তা চানুৱা শেখে। চানুৱা শেখে কৈছে যে মই পাঠান নাচাওঁ বুলি ভাবিছিলোঁ, যদিও এতিয়া চাম, কাৰণ সত্যৰঞ্জন বৰাই চাবলৈ মানা কৰিছে আৰু ময়ো চাম কি কৰে, কোনে কি কৰে মোক। আৰু সত্যৰঞ্জন বৰা সন্দৰ্ভত চানুৱা শেখে কেনেধৰণৰ মন্তব্য আগবঢ়াইছে আমি আগবঢ়াইছোঁ সেই বিশেষ ভিডিঅ'টো। আগতে যে বহুত চিনেমাত গেৰুৱা ৰঙৰ আণ্ডাৰ পেণ্ট পিন্ধে, গেৰুৱা ৰঙৰ শ্বৰ্ট ড্ৰেছ পিন্ধে, তেতিয়া কি একো প্ৰব্লেম হোৱা নাছিল নেকি? চিনেমাখন কেতিয়া চাব যাওঁ, ক'ত চাব যাওঁ, কাৰ লগত চাব যাওঁ, মই চব কম। মোক কোনে ৰখাই ময়ো চাম। বৰাক আগতে সুধিব লাগিব যে কি কালাৰৰ কাপোৰ পিন্ধিম, কিমান চুটি পিন্ধিম। নমস্কাৰ, ভিডিঅ' বনোৱা কাৰণটো হ'ল সত্যৰঞ্জন বৰা। তেওঁ কোন হয়, তেওঁ আমাক চলাই আছে নে তেওঁ অসমখন চলাই আছে, তেওঁ যে ডিচাইড কৰিব আমি কোনখন চিনেমা চাব লাগে, কোনখন চিনেমা চাব নালাগে। মই হলত গৈ চিনেমা খুব কমে চাওঁ, আৰু যদি কেতিয়াবা চিনেমা চাব যাওঁ তেতিয়া চলমান খানৰ চিনেমা মই চাওঁৱে। কিন্তু এখন পাঠান মই চাম বুলি ভবা নাছিলো, কিন্তু এতিয়া মই পাঠানখন চামে, কাৰণ সত্যৰঞ্জন বৰাই মানা কৰিছে। আৰু তাতকৈ দৰকাৰী কথাটো হ'ল, আমাৰ অসমত কি বেলেগ সমস্যা নাই নেকি? আৰু এতিয়া আমাৰ অসমৰ মানে এটাই সমস্যা, যোনটো সমস্যা আমাৰ সত্যৰঞ্জন বৰাই লৈ আহিছে, যে দীপিকাই পিন্ধা কাপোৰযোৰ। এতিয়া যে সত্যৰঞ্জন বৰাই গেৰুৱা ৰংটো লৈ পেলাই ভুকি আছে কুকুৰৰ নিচিনাকৈ, সত্যৰঞ্জন বৰাই কি গেৰুৱা ৰংটো কিনি লৈছিল নেকি? সত্যৰঞ্জন বৰাই গেৰুৱা ৰংটো কিমান দামত কিনিছে অলপ আমাক জনাবচোন। চিনেমাখন কেতিয়া চাব যাওঁ, ক'ত চাব যাওঁ, কাৰ লগত চাব যাওঁ, মই চব কম। মোক কোনে ৰখাই ময়ো চাম। আৰু এতিয়া মই দেখাই আছো মোৰ লগত কোনে কোনে চাব যাব চিনেমাখন। আৰু আছে মানুহ, এতিয়া মোৰ লগত অকল দুজনে আছে, এই দুজন মোৰ ভাইটি। মোৰ লগত যাব পাঠানখন চাবলৈ, চাম যাবি ন? মই দি দিম, মই গোটেই ডেট দি দিম, সময় দি দিম কেতিয়া চাব যাওঁ, আৰু মই চাম মোক কোনে ৰখাই। মই সত্যৰঞ্জন বৰাক পাগল বুলি ভাবিছিলো, কিন্তু তেওঁ যে অলগদ্ধ স্তুপিত বুলি মই আজিহে গম পালো, কাৰণ সেই ড্ৰেছযোৰ পিন্ধিছে দীপিকা পাডুকনে, সেই গেৰুৱা ৰঙৰ ড্ৰেছযোৰ, বিকিনি নেকি মই নাজানো, সেই চুটি ড্ৰেছযোৰ। চিনেমাখন বনাইছে আদিত্য চোপ্ৰাই আৰু এক্টৰ হ'ল শ্বাহৰুখ খান। শ্বাহৰুখ খানে না ড্ৰেছযোৰ পিন্ধিছে, শ্বাহৰুখ খানে না চিনেমাখন বনাইছে, কিন্তু সত্যৰঞ্জন বৰা পিছত লাগি আছে শ্বাহৰুখ খানৰ। শ্বাহৰুখ খানৰ পিছত লাগি আছে কাৰণ শ্বাহৰুখ খান এজন মুছলমান হয়। সত্যৰঞ্জন বৰা, তোমাৰ যদি ইমানে দম আছে তুমি বম্বে যোৱা, বম্বে গৈ পেলাই শ্বাহৰুখ খানৰ ঘৰৰ ফ্ৰণ্টত বস্তা এটা পাৰা আৰু তাতে প্ৰতিবাদ কৰা। আমাৰ অসমত এইবোৰ লৈ পেলাই কুকুৰৰ নিচিনাকে ভুকি নাথাকিবা। মই ভাবো আমাৰ অসম চৰকাৰৰ এইটো ডিউটি হয় যে সত্যৰঞ্জন বৰাৰ নিচিনা মানুহক জেলত পঠাব লাগে, আৰু যদি তেওঁৰ নিচিনা মানুহক জেলত ৰাখিব নোৱাৰে তেন্তে ডাইৰেক্ট তেজপুৰ পাগলা ফাটেকত পঠাই দিব লাগে তেওঁৰ নিচিনা পাগল এটাক, কাৰণ তেওঁ এনি টাইম আমাৰ হিন্দু মুছলিম ভাই ভনীৰ মাজত কাজিয়া লগাব চেষ্টা কৰি থাকে। আগতে যে বহুত চিনেমাত গেৰুৱা ৰঙৰ আণ্ডাৰ পেণ্ট পিন্ধে, গেৰুৱা ৰঙৰ শ্বৰ্ট ড্ৰেছ পিন্ধে, তেতিয়া কি একো প্ৰব্লেম হোৱা নাছিল নেকি? অ', তেতিয়া মানে সত্যৰঞ্জন বৰাই গেৰুৱা ৰংটো কিনা নাছিলে আৰু এতিয়া সি কিনিলে। এতিয়া মানে বলিউডৰ হিৰোইনবোৰে যেতিয়া নতুন এখন চিনেমা চাইন কৰিব তেতিয়া মানে তেওঁলোকে সত্যৰঞ্জন বৰাক আগতে সুধিব লাগিব যে কি কালাৰৰ কাপোৰ পিন্ধিম, কিমান চুটি পিন্ধিম। সত্যৰঞ্জন বৰা, তুমি মোক দেখুওৱা যে আমাৰ দেশৰ আইনৰ কোনখন কিতাপত লিখা আছে বা কোৰ্টৰ কিবা অৰ্ডাৰ আছে যে গেৰুৱা ৰঙৰ চুটি কাপোৰ পিন্ধিব নোৱাৰে বুলি। সত্যৰঞ্জন বৰা, মই পাঠান চিনেমাখন চামে, মই যাম, মোৰ লগত মোৰ ভাইটিবোৰ যাব, মোৰ লগত মোৰ দাদাসকল যাব, সকলোকে লগত লৈ যাম।
দম আছে যদি আমাক ৰখাই দেখুৱা তোমাৰ নিচিনা যিমানবোৰ কুকুৰ আছে ভুকি আছে পাঠান চিনেমাখন চাব গলে মানে কিবা হাল্লা গুল্লা কৰিব বেলেগ মানুহৰ কথা বাদ দিয়া দম আছে যদি আমাক ৰখাই দেখুৱা আৰু দীঘল নকৰো ভিডিঅটো জয় অসম।